নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ মোৰ আজিৰ আন এটা নতুন ভিডিঅ'লৈ। আজি আপোনালোকলৈ লৈ আহিছোঁ কেইটামান সৰু সৰু কোচ বাক্যসমূহ। গতিকে বলকচোন বন্ধুসকল, পলম নকৰি আজিৰ ভিডিঅ'খন আৰম্ভ কৰোঁ। বালতা দেৰি নকৰিবা, ডন বি লেট। আনিতাই বোন মনচিতংত, মোৰ এতিয়াও মনত আছে। আই ষ্টিল ৰিমেম্বাৰ। আংৱান্দালেহা, মই পাহৰি গৈছোঁ। আই হেভ ফৰগটেন। পাবনি বিবলা, পাবনি কেতিয়া? হুৱেনছ পাবনি? আংনক চংলাইনা, মই ঘৰলৈ যাম। আই উইল গ' হোম। নাংবিনি, তুমি ক'ৰ? হুৱেৰ আৰ ইউ ফ্ৰম? আং দুধনৈনী, মই দুধনৈৰ। আই এম ফ্ৰম দুধনৈ। টেপচাচাম, অকণমান ৰোৱা। প্লিজ ৱেইট এ লিটিল। গছেন কৰ, একেই কথা। ইজ দ্য ছেম থিং। চলাইনা কা বা চলাইনা, যাওঁ ব'লা। লেটছ গ'। আনেলাই নেলাখা, মোক যাবলৈ দিয়া। লেট মি গ'। আনে ফাইনে লাখা, মোক আহিব দিয়া। লেট মি কাম। চাম টংনা দে, ৰৌ দিয়া। লেটছ ৱেইট। আনে ছাৰ বাখে তাপাৰাও, মোক ছাৰ বুলি নামাতিবা। ডন কল মি ছাৰ। ডুংনা, হয় নেকি? ইজ ইট? লাগিছা দে, নালাগে দিয়া। ন' থেংকছ। আংলাইনেন লাগিনা বা আংলাইনান লাগিনা, মই যাবই লাগিব। আই মাষ্ট গ'। আংলাইত, মই যাওঁ। আই গ'। আংলাইছা, মই নাযাওঁ। আই ডণ্ট গ'। আংলাইনা, মই যাম। আই উইল গ'। আংলাইমা বা আংকলাইমা, মই নাযাম। আই উইল গ'।